রায়না শ্যামলা প্রিয়া বস্ত্রধারণা জগত পালক দেবা সাধুবা ভবা
ওম ধনিরে তেমেরা সন্ন দক্ষ দেখি ভেদে প্রকাশে উঠে বিপুল ব্রহ্মাণ্ড তাকেই কেন্দ্র কৰি সমস্ত জগত চলিব লাগিছে মায়াৰে আৱৰাই সুন্দৰ সংসাৰ ভক্তই হ'ল মোৰ পৰম ধন জগত প্ৰপঞ্চ সৃষ্টিৰে পৰা আমি সৰ্বত্ৰে বিৰাজমান যেইজনে আমি সত্যৰে ভজে সেইজন মহান মহন্তই প্ৰকৃত পক্ষ আমাৰ স্বৰূপ তথা আমাৰ অৰ্থ উপলব্ধি কৰিব পাৰে এই বিনন্দীয়া সৃষ্টিত যেতিয়াই অত্যাচাৰী অনাচাৰীসকলৰ পাপ কৰ্মত ধৰিত্ৰীৰ বুকু তল বল কৰে তেতিয়াই আমি অত্যাচাৰীসকলক মক্ষিমূৰ কৰিবৰ বাবে যোগে যোগে আমি হওঁ অৱতাৰ মঙ্গল ভগবান মঙ্গল গরুড় ধ্বজা মঙ্গল পুণ্ডরিকেশ মঙ্গলায় হরি মঙ্গলায় Nikini Narador
নিষ্কিনি নাৰদৰ ভক্তিপূৰ্ণ সেৱা কৰিবা গ্ৰহণ উঠা দেৱৰীখি প্ৰভু দেৱৰীখি কোৱা প্ৰভু তোমাৰ আগমনে ধন্য কৰিলেই বৈকুণ্ঠপুৰী কিন্তু দেৱৰীখি কোৱা প্ৰভু তুমি যি মীমাংসাৰ বাবে বৈকুণ্ঠ ধামে কৰিছা প্ৰৱেশ তাৰ উত্তৰ কিন্তু মই তোমাক আজি নিদিওঁ নাৰায়ণ অন্তজমে দয়াময় বাৰু কিয় নাৰদাক কৰিছে চালনা হে প্ৰভু কওকচোন সকলোবিলাকে ভাঙি পাতি আমাকে দেৱৰীখি কোৱা দেৱ পুৰন্দৰে দেৱতা বিহীন যজ্ঞ কৰিছে আৰম্ভ প্ৰভু কিন্তু দেৱ পুৰন্দৰে অহংকাৰত মদমত্ত হৈ পাহৰি পেলাইছে হিতাহিত জ্ঞান পাহৰি পেলাইছে ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ যে তেওঁ আৰাধ্য দেৱতা নাৰায়ণ আৰু তাকেই তেওঁ পাহৰি কৰিছে যজ্ঞ আৰম্ভ কিন্তু দেৱৰীখি কোৱা প্ৰভু এই যজ্ঞ কদাপিতো নহব সফল হে প্ৰভু সেই যজ্ঞলৈ আমাকো কৰিছিল নিমন্ত্ৰণ কিন্তু কেনেকৈ সমাধা হ'ব সেই মহাযজ্ঞ দেৱেন্দ্ৰৰ শুনা দেৱৰীখি কোৱা প্ৰভু ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ আমি তিনিও একে কলেবৰ নিশ্চয় প্ৰভু এই সমস্ত জগতে আদিৰ পৰা আমাৰ তিনিওকেই কৰিছে আৰাধনা কিন্তু দেৱৰীখি কোৱা প্ৰভু দেৱ পুৰন্দৰে পাহৰি গৈছে সত্য ৰস তম এই তিনিওৰে গঠিত আমি তিনিও দেৱতা ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ কোৱা প্ৰভু অৰ্থাৎ কোনো ভক্তই যদি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰক সেও জ্ঞান কৰি আৰাধ্যজনক কৰে পূজা অৰ্চনা তেন্তে তেন্তে তেওঁৰ পূজা কদাপিতো কোনো কালেই নহব সফল আৰু দেৱ পুৰন্দৰৰ এই অহংকাৰ চূৰ্ণ কৰিবৰ বাবে শংখচূড়ে ইতিমধ্যে মায়া জাল কৰিছে ৰচনা নাৰায়ণ হে প্ৰভু দেৱতাৰ এনে কাৰ্য অতি অশুভনীয় হয় দেৱৰীখি কিন্তু কোৱা প্ৰভু তুমি অকণো চিন্তা নকৰিবা সময় দেৱ পুৰন্দৰে ইয়াৰ উচিত প্ৰতিদান পাবলৈ সাজু থাকক দেৱৰীখি কোৱা প্ৰভু এতিয়া তুমি নিজ কৰ্তব্যত হোৱা অগ্ৰসৰ আৰু আমিও আমাৰ মায়া জালৰ কৰোগৈ সূচনা বুজিলি প্ৰভু নায়ৰ মনত মোৰ অলপ সংশয় ইচ্ছাময় তুমি ভগৱান ইচ্ছাপূৰ্ণ হবই তোমাৰ হে প্ৰভু পুৰস্বৰ্তম চৰণ ধূলি কিনে তুলি লৈ এবে আমি মাগিছো বিদায় ঈশ্বৰ পৰম ব্ৰহ্ম সচ্চিদানন্দ বিগ্ৰহ নিৰু গোবিন্দ সৰ্বকাৰণ সর্বকারণ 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 তোমার শরণ
সেৱাৰ গোবিন্দ নাজানো একো উপায় জীৱতে সেৱাটো ৰহিব কৰোণা কৰিতে এশৰীৰ জোৱাই কৰিতে এশৰীৰ জোৱাই তোমাৰ চৰণ সেৱাৰ গোবিন্দ নাজানো একো উপায় জীৱতে সেৱাটো ৰহিব কৰোণা কৰিতে হৰিৰ জোৱাই হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম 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 নাৰায়ণ নাৰায়ণ যাওঁ আমিও এবে নিজ কৰ্তব্যত অগ্ৰসৰ হওঁ